অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ অসম চৰকাৰৰ চাকৰি মুখ্য ন্যায়িক মেজিষ্ট্ৰেটত নতুনকৈ খালী হোৱা পদৰ বিষয়ে। তো ইয়াতে আপোনালোকে মাথো 8 পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব। বয়সৰ সময়সীমা 18 বছৰৰ পৰা 40 বছৰলৈ পাৰিব আৰু অসমৰ সকলো জিলাৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰে। ক'ত আবেদন জনাব লাগিব, কেনেকৈ এপ্লাই কৰিব, সবিশেষ ভিডিঅ'টোত কম সময়ৰ ভিতৰতেই গম পাব। এতিয়া মই ৰিক্ৰুটমেণ্টৰ বিষয়ে চমুকৈ কৈ দিওঁ। তো এইটো হৈছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চৰাইদেউৰ ফালৰ পৰা। তো ইয়াতে চাওক, 9টাকৈ গ্ৰেড 4ৰ পোষ্ট ওলাইছে, পিয়ন, ড্ৰাইভাৰ, চকীদাৰ এনেকুৱা পদ ওলাইছে। প্ৰথমটো আছে পিয়ন, ইয়াত 7টাকৈ খালী হৈছে। চাওক, ভগাই দিয়া হৈছে আনৰিজাৰ্ভ 4টা, OBC 2টা, ST প্লেইন 1টা খালী হৈছে। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি কমেও 8 পাছ কৰা হ'ব লাগিব। 8 পাছ কৰা হ'লে নাইবা মেট্ৰিক পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব। কিন্তু এটা কথা, আপোনালোকে ইয়াতে হাই ছেকেণ্ডেৰী পাছ বা তাতোকৈ ওপৰত পাছ কৰা হ'লে এই পোষ্টটোৰ কাৰণে আপোনালোকে এপ্লাই কৰিব নোৱাৰে। ইয়াত দৰমহা দিয়া হৈছে 12,000ৰ পৰা 37,500 প্লাছ গ্ৰেড পে 3,900 টকা। ছেকেণ্ড ড্ৰাইভাৰ ইয়াত 1টা খালী হৈছে। তো ইয়াতে মাথো 8 পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব। ইয়াতে হাই ছেকেণ্ডেৰী পাছ, ডিগ্ৰী পাছ যিকোনো হ'লেই এপ্লাই কৰিব পাৰিব। লগতে ইয়াতে বিচাৰিছে আপোনালোকৰ লগতে ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব, চাৰিচকীয়া ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব আৰু ড্ৰাইভিং কৰাৰ 5 বছৰ পুৰণি হ'ব লাগিব। ইয়াত দৰমহাটো 14,000ৰ পৰা 49,000 প্লাছ গ্ৰেড পে 5,200 টকা দিয়া হ'ব। থাৰ্ড আছে চকীদাৰ, ইয়াত 1টা খালী হৈছে। ইয়াৰ কাৰণেও কমেও 8 পাছ কৰা হ'ব লাগিব। অৱশ্যে হাই ছেকেণ্ডেৰী পাছ বা তাতোকৈ বেছি আপোনালোকে পাছ কৰিছে যদি এইটো বস্তুৰ কাৰণে এপ্লাই কৰিব নোৱাৰে। ইয়াতেও দৰমহা 12,000ৰ পৰা 37,000 প্লাছ গ্ৰেড পে 3,900 টকা দিয়া হ'ব। তো এইকেইটা পোষ্টৰ কাৰণে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনাৰ নামটো ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব। অসমৰ যিকোনো এমপ্লয়মেণ্ট এক্সচেঞ্জত নামটো ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব। ইয়াতে বয়সৰ সময়সীমা 18 বছৰৰ পৰা 40 বছৰলৈ পাৰিব, অৱশ্যে ৰেহাই থাকিব। OBC হ'লে 43 বছৰলৈ পাৰিব, SC ST হ'লে 45 বছৰলৈ এপ্লাই কৰিব পাৰিব। এতিয়া চাওক, হাউ টু এপ্লাই। ইয়াতে চাওক, এপ্লাই কৰিবলৈ আপোনালোকৰ ষ্টেণ্ডাৰ্ড ফৰ্মৰ প্ৰয়োজন হ'ব। ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি তো আপোনাৰ গোটেই লাগতিয়াল ডকুমেণ্টসহ ইয়াতে মেইল কৰিব লাগিব। মেইল কৰিব লাগিব নাইবা বাইপ'ৰ যোগেও পঠাব পাৰে, নাইবা আপোনালোকে ডাইৰেক্টলি তাত গৈও ছাবমিট কৰিব পাৰে। এতিয়া চাওক, ইয়াতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন, ষ্টেণ্ডাৰ্ড ফৰ্মৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰোঁতে আপোনালোকে ব্লক লেটাৰ্ছ অৰ্থাৎ কেপিটেল লেটাৰত লিখিব লাগিব, কলা নাইবা নীলা বল পেনেৰে লিখিব লাগিব। ইয়াৰ পাছত এপ্লিকেশ্যন ফৰ্মত আপোনাৰ যিকোনো কালাৰ, পাছপৰ্ট ছাইজ ফটো কপি পেষ্ট কৰিব লাগিব, লগতে তাৰ লগতে আপোনাৰ ছিগনেচাৰ কৰিব লাগিব। ইয়াৰ পাছত এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি আপোনাৰ এজ প্ৰুফ চাৰ্টিফিকেট, এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট থাকিলে কাষ্ট চাৰ্টিফিকেট, এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, এই গোটেইসমূহ এটা পি ডি এফ ফৰ্মেটত বনাই এইটো মেইল কৰিব লাগিব। চাওক, ইমেইল আইডিটো দিয়া হৈছে recruitment.cjmsoraideo@gmail.com, নাইবা আপোনালোকে ডাইৰেক্টলি তাত গৈও দিব পাৰে, নাইবা বাইপ'ৰ যোগেও পঠাব পাৰে। তো বাইপ'ৰ যোগে পঠালে চাওক, এড্ৰেছটো দিয়া হৈছে টু দ্য অফিচ অফ দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চৰাইদেউ, সোণাৰী, পিনক'ড 785690, আসাম। নাইবা আপোনালোকে তাত গৈও ড্ৰপ বক্সত ড্ৰপ কৰিব পাৰে। চাওক, দিয়া হৈছে ড্ৰপ বক্স ফৰ এপ্লিকেশ্যনছ। তো ইয়াতে চাওক, অফিচ অফ দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চৰাইদেউ, তাত গৈও ড্ৰপ বক্সত ছাবমিট কৰিব পাৰে। তো ইয়াতে আপোনালোকে যিসমূহ ডকুমেণ্টছ
সাবমিট করব, ডকুমেন্টস সমূহ সেলফ এটেস্ট করা হব লাগিব। আর চক যদি আপনাদের ইমেল করে, ইমেল করলে ইমেল করতে যুক্ত কপি আপনাদের অরিজিনাল কপিট আপনাদের লগত রাখব লাগিব, তো পিছত বিচারিব পারে। তো ইয়ার পিছত চক অ্যাপ্লিকেশন সাবমিট করার লাস্ট ডেটটা হয়েছে 7 জুলাই। তো 7 জুলাইর আগত পাকয় আপনাদের বাইপো যোগে নাইবা মেইল যোগে নাইবা ড্রপ বক্স যোগে পঠাব লাগিব। তো এই 24 জুনত লিঙ্কটো খুলি দিয়া হয়েছে আর 7 জুলাই লাস্ট ডেট, 7 জুলাইর আগত আপনাদের পাকয় পঠাব লাগিব। তো এপ্লাই করবলে স্ট্যান্ডার্ড ফর্মর লিঙ্কটো ইয়াতে পাব, অ্যাপ্লিকেশন ফর্ম ইয়াতে ক্লিক করে স্ট্যান্ডার্ড ফর্ম ডাউনলোড করে প্রিন্ট আউট উলিয়াই লব পাৰিব। আর সবিশেষ এডভার্টাইজটো চাবর কারণে ইয়াতে এডভার্টাইজমেন্ট ডিটেলসত ক্লিক করে চাব পাৰিব। তো এপ্লাই করবলে মই ডেসক্রিপশনত লিঙ্কটো দি দিম। সবিশেষ এডভার্টাইজ সমূহ চার বাবে আমার অফিসিয়াল ওয়েবসাইট assamguru.com ভিজিট করব। এইটো হল টোটাল রিক্রুটমেন্টর ডিটেলস। ধন্যবাদ ফ্রেন্ডস, আমার চ্যানেলটো লাইক আর সাবস্ক্রাইব করব। ভিডিওটো চার বাবে ধন্যবাদ।